যাওঁ টেঙা অকণমান খাই দিওঁ, গাটো ইমান ভাল লাগি থকা নাই, কেলৈ জানো জ্বৰ জ্বৰ লাগিছে, বতৰটো চেঞ্জ হোৱাৰ কাৰণেও হ'ব পাৰে হয়তো। আৰু আজি ঘৰতে অলপ ফটোশ্বুট কৰোঁ বুলি ভাবিছোঁ। এয়া ভণ্টিয়ে মোৰ মেকআপ কৰি আছে আৰু কিনো কৰিম, এনেই ঘৰত বহি বহি আমনিও লাগিছে, সেইটো কাৰণে আমি দুজনী ভাবিলোঁ ফটোকে মাৰোঁ অলপ। আৰু তাই ক'লে বৈ তোক মেকআপ কৰি দিওঁ, ফটো মাৰিম বুলি, সেইকাৰণে ফটোশ্বুট এটাকে কৰোঁ আৰু। সদায় চুলিবোৰ ষ্ট্ৰেইটহে কৰা হয়, কাৰ্ল কৰা নহয়। আজি প্ৰথম কাৰ্ল কৰিছে, চাওঁচোন কেনেকুৱা নিউ লুকটো কেনেকুৱা লাগে, কেনেকুৱা লাগিছে আপোনালোকে লুকটো জনাবলৈ নাপাহৰিবচোন। नखरे क्यों कर दिया मैनू जचदा नहीं, कितना सवाल कर दिया ना मैं सुनता नहीं, होर दस कितनी तारीफ चाहिए तेनू, होर दस कितनी तारीफ चाहिए तेनू, होर दस कितनी तारीफ चाहिए तेनू, होर दस कितनी तारीफ चाहिए तेनू। बेबी मेरा माइंड तू करे ब्लो, बाकी करे शाइन तू करे ग्लो, जीन्स डाली डाली तूने जो वो तेरी बूटी पे टाइट, बेबी जैसे मेरा फ्लो, बेबी गॉड डैम तू है 100 बाकी एवरेज तू है सेट। सेशन हो गला मार घरते एनी भंटी कैमरामैन তারপিছতে এতিয়া আজৰি হৈ গ'লোঁ ফটো চটো মাৰি। আৰু আপোনালোকে আজি যদি মোৰ লুকটো ভাল পায় তেতিয়াহ'লে প্লিজ ক'বচোন লুকটো কেনেকুৱা লাগিলেনো। হেয়াৰখিনি অকণমান কাৰ্ল কৰি নতুন কিবা এটা লুক দিবলৈ যত্ন কৰিছিলোঁ, যদি ভাল পাইছে তেতিয়াহ'লে মোৰো ভাল লাগিব। আৰু আৰু কিনো কম, বিশেষ একো নাই। আৰু এতিয়া আছোঁ আমি পাছফালৰ পথাৰখনত, এনেই অকণমান আবেলি সময়ত ওলাই আহিছিলোঁ, বেটাহঁতকো লৈ আহিছোঁ পথাৰ দেখাবলৈ। আৰু এইফালে চাওক পথাৰবোৰ ইমান ধুনীয়া হৈ আছে, ধানবোৰ পকা নাই, ঠিক পকিবলৈ আৰম্ভ কৰিবছেগৈ আৰু কেইদিনমানৰ পিছতে। আৰু খুব ভাল লাগিছে এই সময়কণ।
তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, বাই বাই।